भारतीय दुर्गोत्सव शांतिपूर्णभावे पालन करार पिछत एतिया राख महोत्सव उद्यापनर बाबे राज्यर विभिन्न प्रान्तत चलिछे प्रस्तुति। कृष्ण वंदनात मुखर हब राज्यर आकाश बताह। ठाये ठाये आरम्भ हैछे राखर आखरा। खुलतालर सेवत हालिजालि नाचिछे गोपीसकले। एया नगाँवर ब्रह्मपुरर राजहुवा खेलपथारर दृश्य। অঞ্চলটোৰ প্ৰায় অৰ্ধশতাধিক কিশোৰী যুৱতীয়ে এইদৰেই অব্যাহত ৰাখিছে ৰাসৰ আখৰা। ব্ৰহ্মপুৰত লক্ষী পূৰ্ণিমাৰ পৰাই চলিছে ৰাসৰ আখৰা। ব্ৰহ্মপুৰ যেন এতিয়া পৰিণত বৃন্দাবনলৈ। ব্ৰহ্মপুৰ কেন্দ্ৰীয় ৰাস উদযাপন সমিতিয়ে অনুষ্ঠিত কৰি অহা শ্ৰীকৃষ্ণ ৰাসলীলাই শেহতীয়াকৈ যথেষ্ট সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। এই ৰাসৰ তাৎপৰ্য হৈছে যে ইয়াত অভিনীত সকলোৱে হৈছে মহিলা। গুৰুজনাৰ অপূৰ্ব সৃষ্টি কেলিগোপাল নাথভাগ বিগত 15 বছৰৰ দৰে এইবাৰ নৱেম্বৰৰ 20 তাৰিখে আয়োজন কৰাৰ যোজা চলিছে। এইবাৰৰ ৰাসক বিশেষ আকৰ্ষণীয় কৰাৰ বাবে সাজু হৈছে উদ্যোক্তা। অংশগ্ৰহণকাৰীসকলো অতিশয় আশাবাদী আৰু আনন্দিত ৰাসখনক লৈ। আমি সম্পূৰ্ণ কোভিড প্ৰটকল মানি আমি ৰাসখন উদযাপন কৰিম বুলি ভাবিছোঁ আৰু তেনেকৈ কৰা হ'ব। ৰাসখন এবাৰ পাইছোঁ গতিকে আমি গোটেই সকলোবোৰ কেন্দ্ৰীয় ৰাসৰ সকলোবোৰ খুব আনন্দিত হৈছোঁ। ৰাসখনত থাকিব শতাধিক গোপী। কিছু পৰম্পৰাগত গীতৰো সংযোজন ঘটিব এইবাৰৰ ৰাসত। যি পৰম্পৰা গীত আমি বিচাৰি তুলি আনিছোঁ সেই গীতবোৰ আমি ইয়াত দিবলৈ চেষ্টা কৰিম। 100ৰ ওপৰত এবাৰ গোপী হ'ব। নতুনত্ব দিবৰ বাবে আমি এইবাৰ অলপ আলোকসজ্জাটো আমাৰ অলপ বিশেষ দৃষ্টি আমি ৰাখিছোঁ। আলোকসজ্জাটো আমি অলপ বাহিৰৰ পৰা অনাৰ ব্যৱস্থা কৰিছোঁ। ইফালে সত্ৰনগৰী মাজুলীও ৰাসক কেন্দ্ৰ কৰি উখল মাখল। জিলাখনত ৰাস মহোৎসৱৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। ৰাস পূৰ্ণিমাৰ নিশা কৃষ্ণ বন্দনাৰে জীপাল হৈ পৰিব নদী দ্বীপটোৰ সমগ্ৰ পৰিৱেশ। যাৰ বাবে ইয়াৰ বাসিন্দাসকলৰ মনত এতিয়া পাৰ ভঙা উৎসাহ। আনহাতে ৰাসোৎসৱত যাতে কোভিড বিধি মানি চলা হয় তাৰ বাবে মাজুলীবাসীলৈ আহ্বান জনাইছে ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে। আমি নিজে যদি সাৱধান হওঁ তেতিয়া তেখেতসকলে আমাক সাৱধান কৰিবলৈ সুবিধা নাপাব। গতিকে সেয়ে আমি আজি সকলোকে আহ্বান জনাইছোঁ যে যিসকলে ভেকচিন উপলব্ধ বাকী আছে ভেকচিন ল'ব লাগে আৰু যি চৰকাৰৰ নিৰ্দেশনা আছে সেইখিনি মানি চলিব লাগে। চামগুৰিৰ পৰা জিতুমণি শইকীয়া, মাজুলীৰ পৰা ভাস্কৰ বৰা আৰু বটদ্ৰৱাৰ পৰা নৱজ্যোতি শইকীয়া, ৰিপৰ্ট দ্য নিউজ প্লাছ।